নমস্কাৰ, মোৰ নাম জয়শ্ৰী হাতীমৰীয়া। মোৰ কবিতাৰ শিৰোনাম হৈছে ক'ত জানো হেৰাল সেই মধুৰ বতাহ জাকি। ক'ত জানো হেৰাল সেই মধুৰ বতাহ জাকি, য'ত তুমি আহি কাণে কাণে কৈ যোৱা সেই মধুৰ কথাখিনি। বাট চাই ৰওঁ তোমালৈ নঙলা মুখত, চুই থৈ যায়হি সেই মধুৰ বতাহ জাকি, আৰু তুমি অহাৰ দি যায় খবৰ বাতৰি। তুমি মোৰ এজাক অভিমানী বতাহ, মোৰ শুই থকা মনটোক তুমি আহি জগাই দিলা। সাৰ পাই চাওঁ তুমি আহিছা বুলি, আকৌ চুই থৈ যায় সেই মধুৰ বতাহ জাকি। ধন্যবাদ। আৰু মোৰ কবিতাটো শুনি যদি আপোনালোকে ভাল পালে, তেতিয়াহ'লে প্লিজ প্লিজ মোৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰি দিব। থেংক ইউ ছ' মাছ।